কলিয়াবৰ তিনিআলিৰ নিৰ্মীয়মান উৰণ সেতুৰ বাবে এতিয়া দুৰ্ভোগ ভুগিবলগীয়া হৈছে ইয়াৰ স্থানীয় ৰাইজে। আৰু বিগত প্ৰায় 8 বছৰ হ'ল এই যি উৰণ সেতুখন নিৰ্মাণ কাৰ্য কিন্তু সম্পূৰ্ণ কৰা নাই, যাৰ ফলত ইয়াৰ দাঁতিয়াসৈয়ে ৰাইজে দুৰ্ভোগ ভুগিবলগীয়া। পৰিৱেশ দেখুৱাই যে আমি এই মুহূৰ্তত কলিয়াবৰ তিনিআলিতে উপস্থিত আছোঁ আৰু যি উৰণ সেতু নিৰ্মাণ কাৰ্য বিগত 8 বছৰ অতিক্ৰম হ'ল, কিন্তু আজিলৈকে এই উৰণ সেতুখন নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱা নাই। আৰু যি 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ সমান্তৰালকৈ এই উৰণ সেতুখনো নিৰ্মাণ কাৰ্য চলি আছে। 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ কাম প্ৰায় সম্পূৰ্ণ হৈছে, কিন্তু উৰণ সেতুখন আজি 8 বছৰ সম্পূৰ্ণ নহ'ল, যাৰ ফলত এই লেহেমীয়া গতিৰ ফলত ইয়াত ব্যাপক অসুবিধাৰ সৃষ্টি হয়, যানজঁটৰ সৃষ্টি হয়, ধূলি বালিৰ সৃষ্টি হয়। ধূলি বালিৰ ফলত ইয়াৰ এই পথেৰে মানুহে যাতায়াত কৰিব নোৱাৰে আৰু দাঁতিকাষৰীয়া ৰাইজৰ ঘৰলৈকে ধূলিময় পৰিৱেশ সৃষ্টি হয়। ইয়াত স্থানীয় কিছু লোক আছে, আমি তেওঁলোকৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। আপোনালোকৰ এই অঞ্চলটোত দেখা গৈছে এই যিখন নিৰ্মাণ কাৰ্য চলি আছে উৰণ সেতু, তাৰ ফলত ব্যাপক অসুবিধা হৈছে, কি অসুবিধাৰ সৃষ্টি হৈছে? আমাৰ বিশেষকৈ ছাইডৰ দলংখন হ'ব লাগে ৰাস্তাটো, আৰু সেইকেইটা মস্তকে মাটি এসোপা পেলাই থৈছে। এই মাটিসোপা পেলাই থাকিলে মানুহ উঠিব কেনেকৈ, নামিব কেনেকৈ, শ্লপিং কৰি দিব লাগে। আৰু সেই সিফালৰ ৰাস্তাটোলৈকে অন্তত ড্ৰেইন চেভেল দিব লাগে, অলপ ফিলফিল পেলাই মাটি চাটি পেলাই চান কিচান গ্ৰেভেল কৰিব লাগে। আৰু এতিয়া 11 বছৰ হৈছে এইখন দলঙৰ, এইখন দলঙৰ 11 বছৰ হৈছে, অসমত মানুহে শান্তিৰে থাকিব পৰা নাই, অত্যাচাৰ অন্য দেশত 2 বছৰতে হয়। এতিয়া হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটীখনকে অসম বুলি ভাবিছে, অসম গাঁৱতহে আছে, অসম আছে গাঁৱত, তেওঁ ভাবিছে গুৱাহাটীখনেই মোৰ অসম, এইটো নহয়, তেওঁ ভুলকৈ কৈছে, আমি কৈছোঁ তেওঁক, হয় নহয়? গতিকে আমাৰ ৰাস্তাটো হ'ব লাগে, দলং এইখন 11 বছৰ হ'ল, 2013 চনৰ পৰা আৰম্ভ, 11 বছৰত চীনে কিবা এটা কাম কৰে, 2 বছৰত ব্ৰহ্মপুত্ৰৰ নিচিনা নদীত 2 বছৰত দলং বনায় চীনে, এতিয়া আমাৰ 10 বছৰতো নহয় সাধাৰণ মাটিৰ দলং। আৰু অসুবিধা হৈছে যিহেতু এক ধূলিময় পৰিৱেশ সৃষ্টি হয়, কেনেকুৱা ধৰণৰ অসুবিধা? ইয়াত প্ৰতিদিনে এনেকুৱা এটা পৰিৱেশেই সৃষ্টি হৈ আছে। ইয়াত বিভিন্ন ল'ৰা ছোৱালী অহা, স্কুললৈ ল'ৰা ছোৱালী অহা যোৱা কৰে, ইয়াত সৰু সৰু বিদ্যালয় আছে, সেই বিদ্যালয়সমূহৰ ল'ৰা ছোৱালী আহোঁতে ধূলি মাকতিৰ অৱস্থা নাইকিয়া হয়। আমি সন্মুখতে ঘৰ, আমাৰ ঘৰৰ সন্মুখতে চিৰি, দুডাল চিৰি বহুৱাই থৈছে। মোৰ ঘৰতে এতিয়া 90 বছৰীয়া বৃদ্ধ আৰু ছমহীয়া কেঁচু আছে। যদি ৰাতি বিয়লি কিবা এটা অসুবিধা হয়, গাড়ীৰে নিব পৰা অৱস্থাত নাই, গাড়ীৰ বেটাৰী আজি বহি গ'ল, ডাউন হৈ গ'ল, উলিয়াব নোৱাৰোঁ, পণবন্দীৰ নিচিনাকৈ থাকিবলগীয়া হৈছে। আজি 8 বছৰৰ পিছতো দলংখন হোৱা নাই। আমাক এটাই আমাৰ স্থানীয় ৰাইজৰ দাবী যে আমাৰ ৰাস্তাটো সুচল কৰি দিয়ক, তেওঁলোকে দলংখন 100 বছৰতো বনায় যদি নহয় তেতিয়া তেওঁলোকৰ কথা, সেইটো আমি একো নকওঁ। আমাৰ দাবী আমাৰ ছাৰ্ভিছ ছুটটো সুচল কৰি দিয়ক আৰু এই ধূলি মাকতে যি পৰিপূৰ্ণ হৈছে তেওঁলোকে সেইবিলাকক চকু দিয়ক। ৰাতি যদি ৰাস্তাত মানুহ ৰাতি হ'লে মানুহ পৰি যায়, লুটি খাই পৰে, চাইকেল লৈ অহা মানুহ লুটি খাই পৰে, এটা দুৰ্ঘটনাপ্ৰৱণ এটা অৱস্থালৈ পৰিণত হৈ গৈ আছে। কিন্তু তেওঁৰ ওপৰত কোনো স্থানীয় প্ৰশাসন হওক, ইয়াৰ স্থানীয় কোনো কাৰোৰে ইয়াৰ ওপৰত যেন দায়িত্ব নাই, তেনেধৰণে চলি আছে। গতিকে আপোনালোকৰ এই প্ৰেছ ক্লাবৰ জৰিয়তে আমি আপোনালোকৰ মিডিয়াৰ জৰিয়তে জনাব বিচাৰিছোঁ যে এই আমাৰ সমস্যাখিনি বুজিবলৈ, উপলব্ধি কৰিবলৈ যাতে চেষ্টা কৰে, তাৰ বাবে অনুৰোধ জনাইছোঁ। নিশ্চয়কৈ মই পুনৰ আৰু এজন লোক আছে, তেওঁৰ মন্তব্য কেনেকুৱা অসুবিধা হৈছে? নাই, আমাৰ এইটো এটা ব্যস্ততা তিনিআলি, খুব ব্যস্ততাপূৰ্ণ তিনিআলি। ইয়াত বিভিন্ন ধৰণৰ গাড়ী, কিমান আপোনাৰ অৰুণাচলৰ পৰা অহা গাড়ী, তেজপুৰ ছাইডৰ পৰা আহে, যোৰহাটৰ পৰা আহে, তিনিচুকীয়া গুৱাহাটীৰ পৰা আহে, এইটো এটা ব্যস্ততাপূৰ্ণ তিনিআলি। ইয়াত এই তিনিআলিটোত ইমান এতিয়া ধৰক ব্ৰিজখন বনাই আছে, আজি বহুত বছৰ হৈ গ'ল, এই ব্ৰিজখন ইতিমধ্যে আচলতে সম্পূৰ্ণ হ'ব লাগিছিলে। এতিয়া কাৰ কাৰণে হোৱা নাই এইটো আমি নাজানিম, কাৰণ আমি এই বিভাগীয় ওপৰ কৰ্তৃপক্ষৰ লগত আমি নাজানো কি কোনে কি কাৰণে এইখন ইমান দেৰি কৰিছে। কিন্তু আটাইতকৈ প্ৰাইম নিড, যিটো প্ৰাইম নিড হ'ল আমাৰ যিকেইটা ছাৰ্ভিছ ৰোডকেইটা যদি সুন্দৰকৈ বনাই দিয়ে, গাড়ী চলাচল কৰিব পৰাকৈ, তেতিয়াহ'লে আমাৰ কি কি সুবিধা হ'ব চাব। যদি তেজপুৰৰ পৰা অহা গাড়ীবিলাক যোৰহাটলৈ যায়, তেতিয়া সেই ছাৰ্ভিছ ৰোডেদি পাৰ হৈ যাব, আৰু যোৰহাটৰ পৰা অহা গাড়ীবিলাক লেফ্ট হেণ্ড ছাইডৰ যিটো ছাৰ্ভিছ ৰোড সেইপিনেদি গুৱাহাটী গুচি যাব পাৰিব, আৰু গুৱাহাটীৰ পৰা যিটো তেজপুৰ যোৱা ৰাস্তা সেইটো যদি ছাৰ্ভিছ ৰোডেদি আহে, তেতিয়াহ'লে আমাৰ কি হয়, আমাৰ তেতিয়া গাড়ীৰ যিবিলাক এতিয়া আমাৰ কেঅছ হৈছে, গাড়ীৰ এক্সিডেণ্ট হৈছে, সৰু সৰু গাড়ী সদায় এক্সিডেণ্ট হৈছে, কেতিয়াও ডাঙৰ দুৰ্ঘটনা নহ'ব বুলি আমি ক'ব নোৱাৰোঁ। কিন্তু সেইকাৰণে মই সকলো কৰ্তৃপক্ষক অনুৰোধ কৰোঁ যে আমাৰ প্ৰথমতে ছাৰ্ভিছ ৰোডকেইটা যদি ঠিক কৰি দিয়ে, গাড়ীৰ এই ঝামেলাটোও কমিব, এক্সিডেণ্টৰ ঘটনা কমিব, আৰু ওচৰ চুবুৰীয়া যিখিনি ৰাইজৰ এতিয়া দুৰ্ভোগ ভুগি আছে, গাড়ী এখন নিব নোৱাৰে, ছাৰ্ভিছ ৰোডেদি সচৰাচৰ গাড়ী পাৰ কৰিব পাৰে, কিন্তু ইয়াত এখন গাড়ীও পাৰ হ'ব নোৱাৰে। গতিকে মই এইটো ক'বলৈ নাযাওঁ যে ছাৰ্ভিছ ৰোডটো 100% কৰি দিয়ক, কিন্তু 70-80% কৰিলেও গাড়ী অহা যোৱা কৰিলে এই তিনিআলি দুৰ্ঘটনাবিলাক কমিব আৰু আমাৰ সমূহ আমাৰ ওচৰ চুবুৰীয়া ৰাইজৰ সুবিধা হ'ব। গতিকে মই অনুৰোধ কৰোঁ তেখেতসকলে এই ছাৰ্ভিছ ৰোডকেইটা কৰিলে, তেখেতসকলে এইখন দলং 1 বছৰত বনায়, 10 বছৰত বনায়, বনাই থাকক, তেওঁলোকৰ নিজৰ সেইটো এৰিয়া,
কিন্তু সার্ভিস রোডকেইটা দিলে আমার সকল জনসাধারণের কারণে মানে ভাল হব। আর আমার দুর্ঘটনা বিশেষক যে দুর্ঘটনা হওয়ার সম্ভাবনা বা হয়ে আছে এই ঘটনাবিল রোধ হব। গতি মই দুবার অনুরোধ করো তেখেত সকলে প্রথম মুখ্য কামটো সার্ভিস রোডকেইটা ঠিক করে দিয়ে যেন এয়াই মূল কবল। নিশ্চয়ই এনেদরে দেখা গেছে রাইজর নিজের অভাব অভিযোগ প্রকাশ করে যে চারিলেনযুক্ত রাষ্ট্রীয় ঘাইপথের যে উড়ন সেতু নির্মাণ কার্য চলে তার সমাধান যে সার্ভিস রোড ইয়াত সার্ভিস রোডের প্রয়োজন আছে যেহেতু ওসরতে মহকুমা কার্যালয় আছে, ব্যাংক আছে, অন্যান্য অনুষ্ঠান প্রতিষ্ঠান আছে, এই সমূহলে যাবলৈ যি ধরনের সার্ভিস রোড ইয়াত দিব লাগে সেয়া এই মুহূর্তলৈকে দিয়া হওয়া নাই, যার ফলত ব্যাপক যানজট সৃষ্টি হয়, দুর্ঘটনাও বৃদ্ধি হয়। সেয়া রোধ করবলে দুর্ঘটনা রোধ করবলে রাইজে দাবি জানাইছে যিসমূহ কাম করবলৈ বাকি আছে শীঘ্রে সেয়া কাম করব লাগে আর যে উড়ন সেতুর নির্মাণ কাজ শীঘ্রে সমাপ্ত করব লাগে আর সেয়া সমাপ্ত হলে হয়তো রাইজের এই অসুবিধাব শীঘ্রে দূর হব। আপনি বিচরা বাতৰি পাব কেবল নিউজ 18 অ্যাপত। নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।